Aparajita. সহযোগ কৰিছে পেট সাফা আয়ুর্বেদিক চূর্ণ পেট সাফা হর রোগ দফা পাইয়ে ইয়েলো ডায়মন্ড রিংস কে সাথ চিপকু টয়স ফ্রি টেস্ট ভি বড়িয়া চিপকু টয়স ভি অমুল দ্য টেস্ট অফ ইন্ডিয়া আৰু অমৃতাঞ্জন হেডেক রোল অন এন্ড ব্যাক পেইন রোল অন আৰু রজনীগন্ধা সিলভার পার্লস ইলাইচি নির্মালি মই আহোঁ টিফিনটো লৈ যাওক আজি ঘৰত আছোৱে যেতিয়া টিফিনটোকে দি পঠাইছোঁ সৰু ল'ৰা সদায় সদায় কেণ্টিনত খোৱাটো ভাল কথা নহয় কিন্তু মইতো তাৰ স্কুলৰ ফালে নাযাওঁ গম পাইছোঁ গাড়ীখন আহি ৰৈ আছে তাক আপুনিয়ে উঠাই থৈ যাব ঠিক আছে লওক কি চাইছে বৌ অহ ঘৰটো পুৰণা হৈছে ন অকণমান হৈছে আৰু নিৰ্মালী বহাচোন আচ্ছা নিৰ্মালী তোমাৰ বাৰু ফ্লেট এটাত থাকিবলৈ মন নাযায়নে নাই নাযায় আমাৰ দৰে মানুহে ফ্লেটত থকাৰ কথাটো বাউনা হৈ চন্দ্ৰলৈ হাত মেলাৰ দৰে কথা সেইবোৰ এতিয়া পুৰণা যুক্তি সময় এতিয়া সলনি হৈছে আজিকালি ইচ্ছা কৰিলে দিনটোৰ ভিতৰতে এটা ফ্লেটৰ গৰাকী হ'ব পাৰি কিন্তু আমাকনো ফ্লেটৰ কিয় দৰকাৰ গুৱাহাটীতে দেখোন নিজা ঘৰ বাৰী আছে তথাপিতো মানুহৰ সপোন বুলিওতো কথা এটা আছে মোৰ তেনেকুৱা সপোন নাই কিন্তু পদ্মৰ আছে তুমি চাগে আচৰিত হৈছা আপোনাক এইটো কথা এওঁৱে কৈছেনে নাই নাই পদ্মই মোক স্পষ্টকৈ একো কোৱা নাই কিন্তু কালি ৰাতি মোৰ তাৰ লগত কথা পাতি এনেকুৱা লাগিল যেন ফ্লেট এটা থকাটোত যেন তাৰ বহুত ডাঙৰ সপোন কিন্তু এওঁ দেখোন আজিলৈকে মোৰ আগত এইটো কথা এবাৰো উলিওৱা নাই কথাটো উলিয়াবলৈ সময় পোৱা নাই চাগে তুমি এটা কাম কৰিবাচোন পাকে পকাৰে কথাটো এবাৰ পাতিবাচোন গুড মৰ্ণিং তোমাৰ মাৰ সৈতে মোক চিনাকি কৰাই নিদিয়া নেকি মাৰ হতে চিনাকি হবলৈ তুমি আমাৰ ঘৰলৈ যাব লাগিব তেখেতসকলে তোমাক ড্ৰপ কৰিব নাহে নেকি মা পাপাৰ টাইমে নাই মই বেলেগ গাড়ীতে আহো কেতিয়াও থব নাহেনে অফিচৰ পৰা সোনকালে আহিলে আহে ৰবাচোন তোমাৰ মাৰ নামটো কি নীলমালী বৰুৱা নির্মালী বৰুৱা তার মানে ইবার সপোন নেকি হেৰা তুমি নির্মালীক কিবা কলা নেকি নাই কোৱা মিছা কথা নকবা তুমি নিশ্চয় কিবা এটা কৈছা কিয় তোমাক কিবা কৈছে নেকি নাই মোক একো কোৱা নাই কিন্তু তাই অথনিৰ পৰা কিবা চিন্তা কৰি থকাৰ দৰে আছে তাই কি চিন্তাৰ কাৰণটো অকল কি ময়ে নেকি মই সেইটো ক'ব বিচৰা নাই হ'ব তুমি কি ক'ব বিচাৰিছা মই ভালদৰে অনুমান কৰিছো নিজেতো একো এটা কৰিব নোৱাৰাই অনুবৰ্তে মোৰ ওপৰতে দুখখিনি জাপি দি থাকা আহা ইমানকৈ নিচিঞৰিবাচোন শুনিব শুনক মই দস্তুমত নিজৰ ঘৰত চিঞৰিছো লোকৰ ঘৰত গৈ চিঞৰি থকাগৈ নাই নহয় নিজৰ ঘৰ হ'ল বুলি যিকোনো কাম কৰিবানে যিকোনো মানে তুমি কি মীন কৰিছা তুমি যিবোৰ কাম কৰি আছা মই সেইবোৰৰ কথা কৈছো মই একো ভুল কৰা নাই এই সম্পত্তিটোৰ ওপৰত আমাৰ অধিকাৰ আছে আৰু নিজৰ অধিকাৰটো বিচৰা যদি ভুল তেনেহলে মই ভুলেই কৰিছো কথাটো কেনেকে গম পাম বাৰু
নামটো কেনেকে জানিলা? মইতো তোমাক নিকনেমটো কোৱা নাছিলো। মই ইমাজিন হে কৰিছো। ইমান কিউট লৰাটোৰ নাম খপুনে হ'ব লাগিব। কিউট বুলি নকবা। কিয়? মই কিউট নহয়, মই হেনসামে হয়। তুমি হেনসাম হয় নেকি? চাও চাও, কুতু কুতু আছে নাচো, আছে কুতু কুতু আছে, হা আছে। মোৰ মতে ভিন্দই তেনেকুৱা এটা কথা কোৱা নাই। নিজৰ ঘৰ এখন থকাৰ পাছত ফ্লেট লোৱাৰ কথা কিয় ভাবিব? পুৱেনো মিছা কথা এটা কিয় ক'ব? তেওঁ মিছা কথা কোৱাটো একো ডাঙৰ কথা নহয়। মই প্ৰথম দিনাখনে গম পাই গৈছোঁ তেওঁৰ কথাখিনি কোৱাত নিশ্চয় কিবা এটা উদ্দেশ্য আছে। আৰে, আমি ফ্লেট এটা লোৱাৰ লগত তেওঁৰ কি উদ্দেশ্য থাকিব পাৰে? সেইটোৱেতো ভাবি পোৱা নাই। আচ্ছা শুনচোন, তই এটা কাম কৰিবি, ভিন্দক আজি এবাৰ কথাখিনি সুধি চাবি, আৰু ময়ো তেওঁৰ পৰা ইনডাইৰেক্টলি কথাখিনি উলিয়াবলৈ চেষ্টা কৰিম। কোনোবাই নাখায় নেকি বাৰু? লোৱা। কেনেকুৱা লাগিছে? ইয়াম্মি নে? টেষ্টি টেষ্টি। ঠিক আছে, লোৱা খোৱা। অপুন, তুমি আজিও টিফিন নাখালা নেকি? কিয় নাখালা কোৱা আকৌ, কিয় নাখালা? মা, আজি মানে মোৰ ফ্ৰেণ্ড এটাৰ বাৰ্থডে আছিলে, সেইকাৰণে চবকে কেণ্টিনত খীৰ খোৱালে। সঁচা কৈছানে? সঁচা। ঠিক আছে, এতিয়া মোবাইল থোৱা, পঢ়াৰ টেবুল লৈ আহা, উঠা। আজি অলপ বেলেগ দেখিছো যে। ভাল নে বেয়া সেইটোতো নাজানো, কিন্তু খবৰ এটা আছে। কি? মই আজি সপোনক লগ পালো। সপোন মানে? তুমি সপোনক পাহৰি গলা নেকি? নিৰ্মালী লৰাটো যে। হেৰা, এইটো ঘৰ নে মন্দিৰ? ৰাতিপুৱা ৰাতিপুৱাই যে আৰতি আৰম্ভ কৰি দিলে। বাবা চা। অ দিয়া দিয়া। কিবা ভাল খবৰ আছে নেকি? আজি অলপ বেলেগ দেখিছো যে। ভাল নে বেয়া সেইটোতো নাজানো, কিন্তু খবৰ এটা আছে। কি? মই আজি সপোনক লগ পালো। সপোন মানে? তুমি সপোনক পাহৰি গলা নেকি? নিৰ্মালী লৰাটো যে। ক'ত লগ পালা? স্কুলতে। মই যে টিফিন নিউ প্ৰিয়াংশু, সিয়ে সপোন, আজিহে গম পালো। কিন্তু নিৰ্মালী লৰাটো লগ পোৱাৰ বাবে ইমান ফূৰ্তি কৰাৰ কি প্ৰয়োজন? সি বহুত সলনি হ'ল জানানে, ইমান দিনে মই তাক চিনিয়ে পোৱা নাছিলো। মই তাক সদায় টিফিন দিওঁ, সি মোৰ পৰা সদায় টিফিন খায়। মোৰ যে ইমান ভাল লাগিছে, আজিও মই তাক টিফিন দিছোঁ, আজিহে গম পাইছোঁ তাৰ নামে যে সপোন।
মোৰ যে সঁচাকৈ বৰ ভাল লাগিছে জানানে বাবা, ইমান মৰম লগা হৈছে, মোৰ লগত যে ঢেৰ কথা পাতিছে, মোৰ যে সঁচাই বিৰাট ভাল লাগিছে। ইমান দিনৰ পাছত লগ পাই মই ভবাই নাই প্ৰিয়াংকুৱে যে সপোন, সি বহুত ডাঙৰ হৈ গ'ল জানানে, আজি মোৰ লগত ইমান কথা পাতিছে। এইটো ঘৰ নে মন্দিৰ? ৰাতিপুৱা ৰাতিপুৱাই যে আৰতি আৰম্ভ কৰি দিলে, কিনো কথাবোৰ কোৱাহে? ইমান দিনৰ মূৰত এনেকে প্ৰাৰ্থনা শুনিছো, মনটো একেবাৰে ভাল লাগি গৈছে। তোমাৰ যদি ইমানেই ভাল লাগিছে, তুমি ওচৰলৈ গৈ লোৱা, দৰজাখন বন্ধ কৰি দিয়া, মোক ডিষ্টাৰ্ব হৈছে। গলানে তুমি? কি যে পাল্লাত পৰিলো নহয় মই, ওপৰলৈ শান্তি নাই মানে এইবোৰ মানুহৰ পৰা মোক। ইমান দেৰি হৈ গ'ল, অফিচলৈ দেখোন দেৰিয়ে হ'ব এতিয়া। হেৰা উঠা, চাহ আনিছো। দাদা, ব্ৰেকফাষ্ট ৰেডি কৰোঁগৈনে? ব্ৰেকফাষ্ট ইমান সোনকালে? কেনেকুৱা লাগিছে? ইয়াম্মি নে? টেস্টি টেস্টি। প্ৰিয়াংশুৰ কাৰণে টিফিনটো ৰেডি কৰিব লাগিছিল নহয়। মই দুবাৰকৈ জগালো, বায়ে দুবাৰ জগালে। হ'ব হ'ব, এতিয়া যোৱাচোন সোনকালে ব্ৰেকফাষ্ট ৰেডি কৰা। ব্ৰেকফাষ্ট ৰেডি হৈ আছে ভিন্দু, আপুনি সোনকালে। অঁ ঠিক আছে। হেৰা উঠা, চাহ আনিছো।
তোমার কারণে এইবর করবলগিয়া হৈছে মই কিয় নকৰিলো হল দেখুন ঘৰত কি আন মানুহ নাই নেকি আছে কিন্তু সাহকাপ জখত না পালে তুমি হুলস্থুল নকৰিবা জানো কি হল মাইনা একো নাই হোৱা মই দাদাক সাহকাপ দিয়া হল বো অ কি ভাবি আছে মানে নির্মালির কথাটো ভাবিহে বৰ দুখ লাগিছে নির্মালির কথা অ বহাসন তুমি আপোনাক কথা এটা কব লগা আছিল অ কোয়া কোয়া আকো মানে মই ভবাই নাছিল কিন্তু যে মই ইমান সোনকালে সাকসেসফুল অপরাজিতা সহযোগ করিলে পেট সাফা আয়ুর্বেদিক চূর্ণ পেট সাফা হর রোগ দফা পাইয়ে ইয়েলো ডায়মন্ড রিংস কে সাথ চিপকুটো স্প্রে টেস্ট ভি বড়িয়া চিপকুটো স্প্রে অমুল দ্য টেস্ট অফ ইন্ডিয়া আর অমৃতাঞ্জন হেডেক রোল অন এন্ড ব্যাক পেইন রোল অন আর রজনীগন্ধা সিলভার পার্লস ইলাইচি